Hello everyone, মই মানস আৰু আপোনালোকে চাই আছে আৰ্টিষ্ট মানস। তো ফ্ৰেন্ডস, আজি আমি বিৰাট কোহলিৰ এইখন ফটো ড্ৰ কৰিম আৰু এইখন ফটোৰ লিংক ভিডিঅ'ৰ তলৰ ডেসক্ৰিপচনত থাকিব। তাত গৈ আপোনালোকে ফটোখন ডাউনলোড কৰি ল'ব পাৰিব। তেন্তে আহক আজি আমাৰ আৰ্টটো ষ্টাৰ্ট কৰোঁ। এই ফটোখন ড্ৰ কৰিবৰ কাৰণে আমাৰ এনেকুৱাকৈ 5টা ঘৰ আৰু এনেকুৱাকৈ 4টা ঘৰ আমি ড্ৰ কৰি ল'ব লাগিব আৰু প্ৰত্যেকটো ঘৰৰে দিগ হ'ব 2 সেন্টিমিটাৰ আৰু প্ৰস্থ হ'ব 2 সেন্টিমিটাৰ। তো এনেকুৱাকৈ ক্যালকুলেশন কৰি আপোনালোকে ড্ৰ কৰি ল'ব। এতিয়া আমি বক্স কেইটা মাৰ্ক কৰি ল'ম। তো ফ্ৰেন্ডস, আমি এই দুটা ঘৰৰ 2 নম্বৰ ঘৰ ইয়াতে এই দুটা ঘৰৰ মাজত আমি ফাৰ্স্ট চকুটো ড্ৰ কৰিম। তো ফ্ৰেন্ডস, এইখন আমাৰ বিৰাট কোহলিৰ ফটোৰ আউটলাইন ড্ৰটো সম্পূৰ্ণ হৈছে। দেখাত ফটোখনৰ লগত মিলিছে প্ৰায়। আৰু ইয়াৰে নেক্সট পাৰ্টটোত মই ইয়াৰে শেডিং কেনেকৈ কৰে সেইটো দেখুৱাম। যদি ভিডিঅ'টো ভাল লাগিল লাইক, কমেন্ট আৰু শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব। তেন্তে লগ পাম এটা নতুন ভিডিঅ'ৰ লগত। টিল দেন টাটা।